से पूरा फाली से एकदम आ I am going to go to the house. Actually, it's more mic to be able to say to the naive voice killer. The order to Ida Vazi Hakuna Silazi actually Nahila Pali was again. Pali Kavara Aguilera, Mosaicum complete voice Ida Bora, Mosaicum block DS of Naluga, Mosa Mosa Sai. And there's a lot of Halal content on it to run a video in La Plagura for an eye actually. I'm going to go to the next one. এটা ভাল লাগি আছে সাউন্ডটো লাউড হলেও ভাল লাগে মানে এক বছর ইয়াতে বলি চাগে না এইটোর কারণে মই ডিভিগুলাটো সোমাই দিলোঁ এনে আৰু বিনা কাৰণত গিয়ে চালান বাৰু এইটোৰ কাৰণে ও ভাই কিয় মাছ লাগ ৰা হে গুচাকে আন্দাৰ হেল্ল' হেল্ল' I'm going to go to the wrong side. Oh my god, yes, I am.
मस्त लग रहा है। कैसे हो यार तुम तो पूरा सिंगिंग लगा है एकदम रखा है तुझे भाई क्या खान। পুলিশ এটা অফিসে থাকে কি দি হয়ে গেল পুরা আমি এত সিকিং করে বই আছো আর আমার সুকুর আগে দিয়ে আর বিএম মাথায় হয়ে গেল বলে আছে আগর যে দেশে পুলিশও গাড়ি আছে। ও ভাই এতে জালুকবাড়ির এনেকুৱা জাম লাগি আছে পুরা এইটো সাইডে পুরা জাম হয়ে আছে একদম কামাখ্যা যাওয়ার লাইনটো এটা কামাখ্যার দামান মানুষ হয়েছে এপিনে না গাড়ি যাবাই নুরবে একদম পুরা জাম একদম মালিগাঁওর এটিও। ओ ओ ओ भाई रुक जाओ মাছ লগ রে জামত এনেকলে না একদম খিলনা টাইপ লাগে বাইক গুলা জানবা খেলি আছো আর মাইকি বাইকি এনেকুৱা টাইপ লাগি থাকে জামত এনেকুৱা কাট মারি মারি যদি চলাও না মজা লাগি থাকে চলাই ফেলে ফালি এগুলা অলপমান প্রবলেম দিয়ে ডমিনার এখন কিছু পুরা ফালি আছে একদম আগর পুরা জাম লাগিছে রোড একদম পুরা জাম হয়ে গেছে লাগিছে একদম এন্ড ট্রেন লাইনটো রাস্তাটো সৰু আছে এইটোৰ কাৰণে জামিন্দি হৈ আছে আৰু এইটো চাইডে চাওক ডিপৰ বিল পুৰা পানী পানী হৈ গৈছে একদম গোটেই একদম পানী হৈ একদম পুৰা চাইডৰ লাগি পানী পাইছে এনেকুৱা পানী একদম অভাৰ হৈ গৈছে মই ভাবিছিলোঁ মাজত যাম বুলি কৈ ডিপৰ বিল একচুৱেলি কি হ'ল ৰাস্তাটোৱে নাই আৰু মাজত যাব কাৰণে একচুৱেলি গোটেইখিনি পানী হৈ গ'ল পুৰা একদম মানুহ জীৱৰ বিলত ডাঙৰ মানুহ ন জগাই আৰ পি এম এটা দি দিওঁ নেকি এই পুৰা দি আছে কোনোবাই এনে চাউণ্ড বেয়া দি আছে আৰু আমাৰ চাউণ্ড শুনালৰ লগে কথা কপি গৈছে একদম এদিকে এনে চাউণ্ড নহৈ গৈছে পুৰা এদিকে মোৰে চাউণ্ড শুনি আছে পুৰা জগাই কোনোবা এটা জেগাত এনে ৰখি যায় ৰখো ৰ এই পুৰা দি আছে একদম তিনিজন তিনিজন বহিলে একদম চাপৰি নেকি অ' ভাই ভাই কি হ'ল ষ্টাৰ্ট বন্ধ হৈ গিয়া ইস্কাৰটো পুৰা ষ্টাৰ্ট বন্ধ হৈ গিয়া এমান আৰ পি এম দি দি আহি আছে পুৰা গোটেই ৰাস্তাটোৱে দিয়ে সেইটো কাৰণে তাৰ ৰিক্সাটো বন্ধ হৈ গ'ল এতিয়া আৰু পুৰা প্ৰব্লেম দি দিলে তাৰ একদম বোলা যাওঁ আৰু ইয়াৰ পৰা গাইছ ইয়াতে বোলে হাতী ওলাই এতিয়া গধূলি টাইমত এইটোৰ কাৰণে পুলিচকেইটা আহিলে ইয়াৰ পৰা যাবাটো কৈ আছে এইটো কাৰণে যাওঁ আৰু ইয়াৰ পৰা এমানো এনেকুৱা ৰিক্স ল'ব নোৱাৰি যিহেতু হাতী ওলাই থাকে ইয়াতে সেইটো কাৰণে এতিয়া গধূলি হৈছে না গধূলি টাইমত বোলে হাতী ওলায়ে পুৰা সেইটো কাৰণে মই আহিলোঁ চ' গাইছ আজিলৈ ব্লগটো এইখিনি আছিল